নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'ৰ মাজলৈ আজি লৈ আহিছোঁ অসমৰ ৰাজ্যিক প্ৰতীক চিহ্নসমূহৰ ওপৰত এটা ভিডিঅ' যিহেতুকে প্ৰতিযোগিতামূলক পৰীক্ষাসমূহ আহি আছে আৰু প্ৰতিযোগিতামূলক পৰীক্ষাসমূহত প্ৰায় সোধেই অসমৰ এটা হ'লেও মানে প্ৰতীক চিহ্নৰ বিষয়ে গতিকে আজিৰ পৰা লৈ আহিছোঁ অসমৰ প্ৰতীক চিহ্নসমূহৰ ওপৰত কেইটামান প্ৰশ্নৰ উত্তৰ প্ৰথম প্ৰশ্নটো হৈছে অসমৰ জাতীয় গছ কি বা হোৱাট ইজ দ্য ষ্টেট থ্ৰী অফ আছাম সেইটো হ'ব হুলুং গছ তাৰপিছত প্ৰচন হৈছে অসমৰ জাতীয় ফুল কি অসমৰ হোৱাট ইজ দ্য ষ্টেট ফ্লাৱাৰ অফ আছাম এইটো হৈছে কপৌফুল আৰু এই কপৌ ফুলপাহ কেৱল অসমৰে নহয় অৰুণাচল প্ৰদেশৰো ষ্টেট ফুল হয় মানে ষ্টেট ফ্লাৱাৰ হয় আৰু যোৱাবাৰ ডি এইচএছতো আহিছিলে যে অৰুণাচল প্ৰদেশৰ ৰাজ্যিক ফুল কি হয় এইটো কপৌফুলে হয় ফক্স টেইল অৰ্কিড বুলিও কয় ইংলিছত তাৰপিছত হৈছে অসমৰ জাতীয় জন্তুটোৰ নাম কি হোৱাট ইজ দ্য ষ্টেট এনিমেল অফ আছাম এইটো হ'ব এশিঙীয়া গড় বা ৱাৰ্ণ হন ৰাইন' তাৰপাছৰ প্ৰশ্নটো আছিলে অসমৰ জাতীয় পক্ষী কি হোৱাট ইজ দ্য ষ্টেট বাৰ্থ অফ আছাম ইয়াৰ শুদ্ধটো হ'ব দেওহাঁ বা হোৱাইট উইং উডাক তাৰ পাছৰ প্ৰশ্ন আছে অসমৰ জাতীয় ফলবিধৰ নাম কি হোৱাট ইজ দ্য ষ্টেট ফ্ৰুট অফ আছাম এই প্ৰশ্নটো খুব বেছি ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ম'ষ্ট ইম্পৰটেণ্ট কুৱেশ্যন এইটো ৰিচেণ্টলি এটা মানে কাৰেণ্ট এফেয়াৰ্চৰ টাইপতো এটা কুৱেশ্যন আহিব পাৰে নৱাইটো ষ্টেট চিম্বল হিচাপে আহিব পাৰে কাৰণ এইটো যিহেতুকে বেছিদিন হোৱা নাই ঘোষণা হোৱা ৰিচেণ্টলি ঘোষণা কৰিছে কাজিনমুক আৰু কাজিনমু কাজিনেমুৱে জি আই টেকো পাইছে গতিকে এইটো ম'ষ্ট ইম্পৰটেণ্ট কুৱেশ্যন কাজিনমু হৈছে অসমৰ জাতীয় ফল তাৰপিছত আছে অসমৰ জাতীয় পক্ষী জাতীয় সংগীতটোৰ নাম কি ইয়াৰ শুদ্ধটোতো হ'ব ঔমৰ আপোনাৰ দেশ লক্ষ্মীনাথ বেজবৰুৱাৰ দ্বাৰা বিৰচিত ঔমোৰ আপোনাৰ দেশ হৈছে অসমৰ জাতীয় সংগীত আমি সকলোৱে জানোৱেই এইটো কথা তাৰপিছত প্ৰশ্ন তাৰ পিছৰ প্ৰশ্নটো আহিছিলে অসমৰ আদৰ্শ বাক্যটো কি বা হোৱাট ইজ দ্য ষ্টেট মট' অফ আছাম ইয়াৰ শুদ্ধটো হ'ব জয় আই অসম জয় আই অসমটো হৈছে অসমৰ আদৰ্শ বাক্য বা ধ্বনি গতিকে এইকেইটাই আছিলে অসমৰ ৰাজ্যিক প্ৰতীক চিহ্নসমূহৰ ওপৰত প্ৰয়োজনীয় বা আহিবলগীয়া প্ৰশ্ন উত্তৰ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে আৰু আশা ৰাখিছোঁ এনেকুৱা ধৰণৰ প্ৰশ্নসমূহে পৰীক্ষাত দিব যিহেতুকে দিয়ে থাকে আমি দেখিবলৈ পাই থাকোঁ গতিকে যিসকলে ভিডিঅ'টো শেষলৈকে চালে তাকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যদিহে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ ফৰ ৱাটিং